নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হিন্দুস্তান ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। কেতিয়াৰে পৰা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ খুলিব, অৰ্থাৎ আপোনালোকৰ স্কুল কলেজসমূহ কেতিয়াৰে পৰা খুলিব, কেতিয়াৰে পৰা যাব পাৰিব আপোনাৰ স্কুল বা কলেজত, আজিৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণ একেলগে চাই থাকিব। 5 জুলাইৰ পৰা আপোনালোকে যাব পাৰিব স্কুল বা কলেজত, কিন্তু ইয়াৰ কাৰণে কেইবাটাও গাইডলাইন আপোনালোকে মানিব লাগিব। তো ভিডিঅ'টো সম্পূৰ্ণ একেলগে চাই থাকিলে সম্পূৰ্ণ কথাখিনি জানিব পাৰিব, ভিডিঅ'টো সম্পূৰ্ণ একেলগে চাই থাকিব। আৰু যদি অনলাইন হেল্প চাম ইউটিউব চেনেলটো আপুনি এতিয়াও ছাবস্ক্রাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্রাইব কৰিব। লগতে থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প চাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। 5 ছেপ্টেম্বৰৰ পৰা স্কুল কলেজ খোলাৰ সিদ্ধান্ত এইখন ৰাজ্যৰ কৰোণা মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কেইবামাহৰ পৰা দেশৰ প্ৰতিখন সুকল কলেজ বিশ্ববিদ্যালয় বন্ধ হৈ আছে। ইয়াৰ মাজতে অন্ধ্ৰপ্ৰদেশ চৰকাৰে স্কুল কলেজসমূহ অতি শীঘ্ৰে খুলিব বুলি জানিবলৈ দিয়ে। অন্ধ্ৰপ্ৰদেশ চৰকাৰে সিদ্ধান্ত লোৱা অনুসৰি যদি সকলো ঠিকে থাকে, তেন্তে 5 ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ স্কুল কলেজসমূহ খুলিব পাৰিব। ৰাজ্যখনৰ শিক্ষামন্ত্ৰী আদিমুলাপে হুৰেশে কয় যে চৰকাৰে স্কুল কলেজ খোলাৰ বাবে সিদ্ধান্ত লৈছে, যদিও সেই সময়ৰ পৰিস্থিতিৰ ওপৰত ভিত্তি কৰিহে চূড়ান্ত সিদ্ধান্ত লোৱা হ'ব। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে স্কুল নখোলা পৰ্যন্ত মিড ডে মিলৰ বিপৰীতে ছাত্ৰ ছাত্ৰীসকলক শুকান ৰেচন প্ৰদান কৰা হ'ব। শিক্ষা সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰি তেওঁ লগতে অহা শিক্ষাবৰ্ষৰ পৰা স্কুলসমূহত LKG আৰু UKGও আৰম্ভ কৰিব বুলিও জনাইছে। আনহাতে অন্ধ্ৰপ্ৰদেশ EAMCET JEE IIIT-ৰ প্ৰিপাৰেশ্যনৰ বাবে প্ৰশিক্ষণৰ ব্যৱস্থাও গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে অন্ধ্ৰপ্ৰদেশ চৰকাৰে। বন্ধুসকল, এই খবৰটো হৈছে অন্ধ্ৰপ্ৰদেশৰ। কিন্তু হয়তো আপোনালোকৰ এতিয়া প্ৰশ্ন আহিছে যে অসমৰ কেতিয়া খুলিব। যেতিয়া কৰোণা ভাইৰাছৰ ত্ৰাস অলপ কমিব, তেতিয়াহে নতুনকৈ আৰু এটা খবৰ আহিব পাৰে। তো আজিৰ ভিডিঅ'টোত এইখিনি আপোনালোকক জনাব পাৰিলোঁ। যেতিয়ালৈ অসমৰ কোনো ধৰণৰ আপডেট নাহে আপোনালোকক জনাব নোৱাৰিম। তো ভিডিঅ'টোত এইখিনিয়ে আছিলে, ভাল পালে লাইক কৰিব। চেনেলটো যদি নতুনকৈ আপোনালোকে আহিছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি নটিফিকেশ্যনটো অন কৰিব, আৰু ভিডিঅ'টো ভাল পালে এতিয়াই লাইক কৰিব। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।